কাইলৈৰ পৰা ৰাজ্যত নতুন এছঅপি বন্ধ থাকিব আন্তঃজিলা যাতায়াত চাও ক'ত কি নতুন নিয়ম আজি প্ৰকাশ পালে ৰাজ্যত নতুন এছঅপি ৰাজ্যত ঘোষণা কৰা হ'ল নতুন এছঅপি ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই হাফলঙত সংবাদমেলৰ জৰিয়তে ঘোষণা কৰিছে এই নতুন এছঅপি 22 জুনলৈকে থাকিব এই নতুন এছঅপি গুৱাহাটীত সান্ধ্য আইনৰ নতুন সময়সীমা ঘোষণা স্বাস্থ্যমন্ত্ৰীৰ গুৱাহাটীত 2 বজাৰ পৰা পুৱা 5 বজালৈ সান্ধ্য আইন নগৰ অঞ্চলত 5% আৰু গাঁৱত 10% সংক্ৰমণ হ'লেই হ'ব কণ্টেইনমেণ্ট জ'ন 22 জুনলৈকে বন্ধ থাকিব আন্তঃজিলা যাতায়াত 5খন জিলাত কৰোণাৰ সংক্ৰমণ ৰোধৰ বাবে থাকিব চোকা নজৰ এই 5খন জিলা হ'ল নগাঁও শোণিতপুৰ তিনিচুকীয়া কাছাৰ আৰু ডিব্ৰুগড় একৈছ জুনলৈ জিলাকেইখনত কৰোণাৰ সংক্ৰমণ নিয়ন্ত্ৰণলৈ নাহিলে হ'ব সম্পূৰ্ণ লকডাউন কৰোণাৰ সংক্ৰমণ নিয়ন্ত্ৰণলৈ অহা 8খন জিলাত সন্ধিয়া 5 বজাৰ পৰা পুৱা 5 বজালৈ থাকিব সান্ধ্য আইন বাকী জিলাসমূহত পূৰ্বৰ দৰে থাকিব কঠোৰ নীতি নিয়ম বন্ধ থাকিব সকলো শিক্ষানুষ্ঠান ধৰ্মীয় অনুষ্ঠান আৰু বিবাহ অনুষ্ঠানত থাকিব পাৰিব কেৱল 10জন লোক ভেকচিনৰ 2টা ড'জ লোৱা সকলো চৰকাৰী কৰ্মচাৰী আহিব লাগিব কাৰ্যালয়লৈ গৰ্ভৱতী মহিলা 5 বছৰৰ তলৰ শিশুৰ মাতৃ আৰু দিব্যাংগসকলে ঘৰৰ পৰাই কৰিব পাৰিব কাৰ্যালয়ৰ কাম বন্ধ থাকিব সকলো সাপ্তাহিক বজাৰ বন্ধ থাকিব আন্তঃজিলা যাতায়াত এইখনত 5 বজাৰ পৰা 5 বজালৈ 12 ঘণ্টা খোলা থাকিব 12 ঘণ্টা বন্ধ থাকিব ঠিক তেনেধৰণে 6খন জিলাকে ধৰি বাকী 5খন জিলাত 5খন জিলাকে ধৰি কাছাৰ তিনিচুকীয়া ডিব্ৰুগড় নগাঁও শোণিতপুৰ এইকেইখন জিলাত বাকী জিলাসমূহৰ নিচিনাকৈয়ে কাৰ্ফিউ থাকিব কিন্তু চৰকাৰে ইয়াত কঠোৰভাৱে নীতি নিয়ম বলবৎ কৰিব চোকা দৃষ্টি ৰাখিব আৰু সমানে আমি অধিক ভেকচিনেশ্যন অধিক মানে টেষ্টিং কৰি ইয়াত কমাবলৈ চেষ্টা কৰিম তেতিয়াও যদি নকমে তেতিয়াহ'লে 22 জুনৰ পৰা ইয়াত অধিক কঠোৰ ব্যৱস্থা হ'ব হয়তো ফুল লকডাউন ব্যৱস্থালৈ যাব পাৰে মানে এটা সপ্তাহৰ পিছত অহাকালি ৰাতিপুৱাৰ পৰাই এই গোটেইখিনি ব্যৱস্থা প্ৰযোজ্য হ'ব 22 তাৰিখৰ পিছত ইণ্টাৰ ডিষ্ট্ৰিক্ট মুভমেণ্টটো খোলা কিবা আশা আছে সেইটো এতিয়াই মই ক'ব নোৱাৰিম গতিকে 22 তাৰিখলৈকে কিন্তু আজিৰ নিচিনাকৈ ইণ্টাৰ ডিষ্ট্ৰিক্ট ধৰি লওক বিবাহ যাত্ৰাটো কামটো ধৰি লওক ৰাতিপুৱা আবেলি 5টাৰ পৰা নেক্সট দিনা আবেলি 5টা খুলিব আবেলি কিন্তু 5টালৈকে ৰেষ্টুৰেণ্ট ছুটি থাকে দোকান চাপ খুলিব এক ঘণ্টা আগলৈকে কাৰ্যালয়লে 2টা ড'জ ভেকচিন লোৱাসকলক আমি আহিবলৈ অনুমতি দিছোঁ বা মানে আহিবলৈ আমি অনুৰোধ জনাইছোঁ এক্সামৰ বিষয়টো ইতিমধ্যে শিক্ষা বিভাগ আৰু স্বাস্থ্য বিভাগে তাত পৰ্যালোচনাত আছে আমি সূত্ৰতে আমি আপোনালোকক জনাব পাৰিম ব্যুৰ' ৰিপৰ্ট অসম টুডে